नमस्कार या मजुली शिलकला गाँव अवस्थित एट भेलाघर सम्मुख आसो ताजमहल अर्हित बना से सविशेष अपने गम पा चाहक भिडिओ जड़ित लोक देखाई इतने जिस दर्शक आज से चाह पिठा आप्यायन कर मैं दुग मैं इतने कम तुम पैसा तो दिखा नमस्कार मोर नाम काजल दास मैं आज इतना चाखी बेक हिसाब से काम करो पिठा चाह दी आसो इबल बार्ता दी विचार हेपी होली নমস্কাৰ মোৰ নাম পল্লৱী ভেদি দাস মেজি জ্বলাব দিনত প্ৰগ্ৰেম তেনেকুৱা নাই আমাৰ গোটেই ৰাইজে বিহু মাৰিব বিহু মানে পুৱাৰ পৰা মানে বিহু মেজি জ্বলাৰ লগে লগে বিহু আৰম্ভ হয় আমি দৰ্শকক দেখুৱাইছো ইয়াতে বৌখল মাখল পৰিৱেশ হৈছে নামনি মাজুলী শিলাকলা গাঁওখন এখন বৰ বৃহৎ গাঁও এই গাঁওখনৰ বাট পথো যথেষ্ট উন্নত হ'ল ইয়াতে যিখিনি আদৰ্শ দেখুৱাইছে তাজমহল আৰ্হি যিটো দেখুৱাইছে সেইটো আচলতে গোটেই ৰাইজ ইয়াত চাবলৈ আহিছে আমি দেখুৱাইছো ইয়াতে দেখিছে এই সন্ধিয়া সময়ত ইয়াতে কিমান ভিৰ হৈ আছে ইয়াতে দেখুৱাইছোঁ আৰু দুই এজনক মই সাক্ষাৎকাৰ ল'বলৈ চেষ্টা কৰিম তাজমহল ভেলাঘৰ চাবলৈ ইয়াতে দৰ্শক আছে শুভেচ্ছা জনাইছোঁ কৃষ্ণ এয়া যতীন মুদৈ এয়া ভেলাঘৰ চাবলৈ আহিছে ইয়াত ইয়াত উদযাপন সমিতিৰ সভাপতি আছে সভাপতি ডাঙৰীয়াই এই গোটেই তাজমহল ভেলাঘৰ সম্পৰ্কত কিছু কথা ক'ব গতিকে মই আপোনালোকক সবিশেষ জনাবলৈ চেষ্টা কৰিম ইয়াত জিলা উপায়ুক্ত মহোদয় খন্তেক পিছতে অহাৰ কথা আছে যথেষ্ট মানে উখল মাখল পৰিৱেশ হৈছে শিলাকলা গাঁও প্ৰকৃততে আজি ভোগালীৰ সময়ত তেওঁ মনবোৰ সকলোৰে ভোগালী হৈ পৰিছে ৰঙালী হৈ পৰিছে আনন্দৰ উখল মাখল খুব সকলোলৈকে ভোগালী বিহু অলপ জনালোঁ সুখে সমৃদ্ধিৰে সকলোৱে জীয়াই থাকক সুখেৰে উপচি পৰক আৰু এই কথাটো হ'ল কি আপোনালোকে দেখিছে তাজমহল আকৃতিত আমি ভেলাঘৰ নিৰ্মাণ কৰিছোঁ এই পৰিকল্পনাটো হ'ল আমাৰ সম্পূৰ্ণ নিজা পৰিকল্পনা আমাৰ গোটেই যুৱকবৃন্দ মিলিত হৈ একেলগে গোটেইখিনি আলোচনা কৰি প্ৰচেষ্টা হাতত লৈছিলোঁ প্ৰায় ডেৰ দুই মাহ যোৱা প্ৰচেষ্টাৰ অন্তত আমি কাৰ্যটো সম্পূৰ্ণ কৰিব পাৰিছোঁ 40-50 জনৰ ওপৰত ল'ৰা ৰাতি 11:30-12 লাগি থাকে কামত ৰাতিপুৱাৰ পৰা ৰাতি 11:30-12 কামত লাগি থাকে কালি ৰাতিটো গোটেই ৰাতিটো খোৱাই নহ'লে গোটেই ৰাতিটো কামতে লাগি থাকিলোঁ তেতিয়ালৈকে কামত ভাত খাবলৈ পাহৰি গৈছে ল'ৰাবোৰে ইমানেই উদ্যমেৰে কাম কৰিছে প্ৰায় 50,000-ৰ ওপৰত ইয়াত বাজেট অকল ঘৰটো ৰচিদে আপোনাৰ গৈছে 10,000 মান আজি এতিয়া ঘৰটো উন্মোচন কৰিবলৈ আহিব আমাৰ মাননীয় উপায়ুক্ত মহোদয় আহিব লগতে প্ৰশাসনৰ মানুহক নিমন্ত্ৰণ আছে বালিচাপৰি আউটপষ্টৰ গোটেই ষ্টাফ আহিব আমাৰ ইয়ালৈ আৰু ৰাতিলৈ গোটেই ডি চিৰ দ্বাৰা আমি কাৰ্যসূচী উন্মোচন কৰিম কালিলৈ ছাত্ৰ ছাত্ৰীসকলৰ উদগনিমূলক কিছুমান কাৰ্যসূচী আমি হাতত লৈছোঁ সেইখিনি সকলোলৈ কালি ৰূপায়ণ কৰিবলৈ চেষ্টা কৰিম ৰাতিলৈ কাৰ্যসূচী আমাৰ প্ৰীতিভোজটো আছে প্ৰথমে তাৰপিছত ডি চি মহোদয় আহিব তেওঁ উপায়ুক্ত মহোদয় আহিব তেওঁক আপ্যায়ন কৰাৰ পিছত আমাৰ কাৰ্যসূচী আৰম্ভ হ'ব বাকী কাৰ্যসূচী কাইলৈ ছাত্ৰ ছাত্ৰীখিনিক ছাত্ৰ ছাত্ৰীসকলক মানে উদগনিমূলক কিছুমান কাৰ্যসূচী আমি হাতত লৈছোঁ যেনে খেল ধেমালি তেনেকুৱা কাৰ্যসূচী হাতত লৈছোঁ ধাৰাবাহিকতা থাকিব আগতেও আছিলে আৰু আগলৈ থাকিব পৰমানন্দ মেধি মোৰ নাম সক্ৰিয়ভাৱে মূল সূতা হিচাপে জড়িত আছে দিগন্ত মুদৈ তেওঁ ডিজাইনাৰ বুলি ক'ব পাৰি ঘৰটো গোটেই আমি তেওঁক জে বুলি মাতি থাকোঁ ইয়াত জুনিয়ৰ ইঞ্জিনিয়াৰ মেইনলি আৰু গোটেই ল'ৰাখিনি আছে প্ৰাঞ্জল দাস আছে আমাৰ ছেক্ৰেটেৰী আছে গোটেই সমিতিখন নিৰ্মাণ সমিতিৰ ছেক্ৰেটেৰী আছে নৱজ্যোতি মেধি বিত্ত সম্পাদক আছে প্ৰভাত মেধি তেনেকৈ আমাৰ গোটেই ল'ৰাখিনি সক্ৰিয়ভাৱে গোটেইখিনি জড়িত আছে আচলতে নাম ক'বলৈ অসমৰ্থ গোটেইখিনি নাম ক'ব নোৱাৰি তথাপি গোটেই ল'ৰাখিনি জড়িত আছে গোটেইখিনি এক্টিভ সম্পূৰ্ণ ধন্যবাদ জনাইছোঁ